Hello viewers, welcome to my home kitchen. আজি লৈ আহিছো সৰু মাছ আৰু তিলৰ চৰচৰি। চানা মাছ তিলেৰে বনোৱা এই ভিডিঅ'টি চাই আপোনালোকে নিশ্চয়কৈ ভাল পাব আৰু মোক আগৰ দৰে সহায় জনাব। আহকচোন আমি ভিডিঅ'টি উপভোগ কৰোঁ। পোনপ্ৰথমে মই এয়া মাছ 250 গ্ৰাম লৈছোঁ। লগতে লৈছোঁ অকণমান বগা তিল, নিজৰ হাতৰ মুঠিৰে দুমুঠি। তিলখিনি মই আগতে ভাজি লৈছোঁ। লগতে লৈছোঁ পিঁয়াজ, নহৰু, আদা আৰু কেঁচা জলকীয়া। পোনপ্ৰথমে তিলকেইটা মই পানীৰে 15 মিনিট সময় তিয়াই থ'ম। এতিয়া এইপিনে মই ৰেডি কৰিছোঁ পিঁয়াজ, আদা, নহৰু আৰু কেঁচা জলকীয়াখিনি। 15 মিনিট পিছত মই ভালদৰে তিলখিনি 2-3 বাৰ ধুই ল'লোঁ আৰু এটা মিক্সিৰ জাৰত দি দিলোঁ। লগতে গোটেইখিনি পিঁয়াজ, আদা, নহৰু আৰু জলকীয়াও দি দিলোঁ। এতিয়া মই মিক্সিত দি এটা মিহি পেষ্ট বনাই ল'ম। অকণমান পানী এড কৰিছোঁ। এয়া মিহি পেষ্ট এটা বনাই ল'লোঁ। এইপিনে মই ৰেডি কৰিছোঁ মাছকেইটাত হালধি, নিমখ আৰু অকণমান কেঁচা তেল দি ভালদৰে সানি ল'লোঁ। এইপিনে মই ৰেডি কৰিছোঁ এটা লোৰ কেৰাহী। লোৰ কেৰাহীটো জুইত গৰম হোৱাৰ লগে লগে তাত দি দিছোঁ জোখৰ মিঠাতেলখিনি। মিঠাতেলখিনি গৰম হোৱাৰ লগে লগে মাছখিনি মই অলপ অলপকৈ ভাজি ল'ম। এয়া প্ৰথমে কেইটামান মাছ দি দিছোঁ। অকণমান বহল কৰি দিছোঁ যাতে ধুনীয়াকৈ ভাজ খায়। মাছকেইটা দুইফালে ভালদৰে ভাজি ল'লোঁ আৰু থাল এখনত নমাই ৰাখিলোঁ। এতিয়া এনেদৰে বাকীকেইটা মাছো মই ভাজি ল'ম। আমাৰ গোটেইকেইটা মাছ ভজা হৈ গৈছে, এয়া আপোনালোকে দেখিবলৈ পাইছে। এতিয়া মাছ ভাজি যিখিনি তেল ৰৈ গৈছিলে সেইখিনি তেলতে মই তিলৰ পেষ্টখিনি দি দিম। এয়া দি দিলোঁ। এতিয়া তিলখিনি ভালদৰে ভাজি ল'ম। প্ৰায় এনেদৰে 1 মিনিট সময় ভাজি ল'লোঁ। এতিয়া ইয়াতে দিছোঁ অলপ হালধি, এচামুচ জিৰা গুড়ি আৰু জোখমতে নিমখ। এতিয়া গোটেই মিশ্ৰণখিনি আকৌ এবাৰ ভালদৰে ভাজি ল'লোঁ। তেতিয়ালৈকে ভাজিম যেতিয়ালৈকে মছলাৰ কেঁচা গোন্ধটো আঁতৰি নাযায় আৰু ভাজি থাকোঁতে জুই একেবাৰে ল' কৰি দিছোঁ। সৰু মাছৰ এই চৰচৰিখন আচলতে খাবলৈ খুবেই সোৱাদ লগা হয়
আপোনালোকেও এনেকৈ বনাই খাই চাবচোন। বহুতৰে ঘৰত হয়তো বনায়েই। এয়া মই মিক্সিৰ বাতিটোত অকণমান পানী দি পেলাই দি দিছোঁ। এক মিনিট সময় মই হাই ফ্লেমত উতলিবলৈ দিছোঁ, ঢাকন বন্ধ কৰি। 1 মিনিট হৈ গৈছে। এতিয়া মই ইয়াতে অকণমান পানী দিছোঁ আৰু অকণমান উতলিব লাগিব। এতিয়া মই ইয়াতে ভাজি থোৱা মাছকেইটা দি দিলোঁ। অকণমান লৰাই দিছোঁ। এতিয়া ঢাকোনখন বন্ধ কৰি দিম আৰু 2 মিনিট সময় হাই ফ্লেমত উতলিবলৈ দিম। এয়া 2 মিনিট পিছত ঢাকন খুলি দেখিলোঁ যে আমাৰ তৰকাৰীখন প্ৰায় ৰেডি হৈ গৈছে। মই জুইটো বন্ধ কৰি দিলোঁ আৰু ঢাকোন বন্ধ কৰি থৈ দিলোঁ। এয়া আপোনালোকে দেখিবলৈ পাইছে সৰু মাছ আৰু তিলৰ খুবেই সোৱাদ লগা, দেখিবলৈ খুবেই ধুনীয়া এখন চৰচৰি। এয়ে আছিল আজিৰ সৰু মাছৰ চৰচৰি ৰেচিপি। আশা কৰোঁ এই ভিডিঅ'টি চাই আপোনালোক উপকৃত হ'ল। যদি ভিডিঅ'টি ভাল লাগিলে তেনেহ'লে নিশ্চয়কৈ লাইক কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ এটি নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। ধন্যবাদ।